খাদ্যৰ সন্ধানত এবাৰ ধুবুৰী জিলাৰ টামাৰহাটত জঘন্য ঘটনা সংঘটিত হৈছে। টামাৰহাটৰ পূব মৰা গদাধৰ সৰগাঁৱত হত্যাকাণ্ড। সোমবাৰে নিশা চোকা অস্ত্ৰৰে ডিঙি ৰেপি হত্যা কৰা হ'ল গৰ্ভৱতী মহিলাক। মৰাপাত খেতিৰ পথাৰত লৈ গৈ নিৰ্মমভাৱে হত্যা কৰে মহিলাগৰাকীক। হত্যাৰ বলি হোৱা গৰ্ভৱতী মহিলাগৰাকী ৰহমতী খাতুন। হত্যাৰ সন্দেহত ভাই শহুৰ জহিৰুল আলীক ৰাইজে আটক কৰি গতাই দিছে আৰক্ষীক। এই ঘটনা সন্দৰ্ভত পাগলাহাট আৰক্ষীৰ তদন্ত অব্যাহত আছে। এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোত চাঞ্চল্যৰ সৃষ্টি হৈছে। ধুবুৰী জিলাৰ টামাৰহাটৰ এই খবৰ, য'ত এই জঘন্য ঘটনা সংঘটিত হৈছে। টামাৰহাটৰ পূব মৰা গদাধৰ সৰগাঁৱত এই হত্যাকাণ্ড। সোমবাৰে নিশাৰ ভাগতে চোকা অস্ত্ৰৰে ডিঙি ৰেপি হত্যা কৰা হ'ল এগৰাকী গৰ্ভৱতী মহিলাক। মৰাপাত খেতিৰ পথাৰত লৈ গৈ অতি নিৰ্মমভাৱে হত্যা কৰে মহিলাগৰাকীক। হত্যাৰ বলি হোৱা গৰ্ভৱতী মহিলাগৰাকী ৰহমতী খাতুন। হত্যাৰ সন্দেহত ভাই শহুৰ জহিৰুল আলীক ৰাইজে আটক কৰি আৰক্ষীক গতাই দিছে। এই ঘটনা সন্দৰ্ভত পাগলাহাট আৰক্ষীৰ তদন্ত অব্যাহত আছে। হয়, এইটো পাগলাহাট থানার অন্তর্গত পূব মরা গদাধর গাঁৱত এটা হত্যাকাণ্ড সংঘটিত হয়। আমি আহি মরাপাট খেতির পর উদ্ধার করো আর চাও ডেঙিত চক অস্ত্রে হানি হত্যা করেছে। আর যে হত্যা করেছে সন্দেহমূলক হিসাবত স্থানীয় রাইজে তাক গঙ্গাধর নদীর পর ধরি আনি বান্ধি আরক্ষী গতাই দিয়ে। মহিলাগৰাকীৰ নাম আছিল রহমতী খাতুন। এইটো হল তাই রহমতীর ভাই হোর আর স্থানীয় রাইজে তাক সন্দেহমূলক হত্যা করা বলে সন্দেহ হয়েছে। সেই কারণে তাক বান্ধি আনি আরক্ষীক গতাই দিয়ে। এইটো মরাপাট খেতে হত্যা করেছে। আমি আহি যেটা চাইছো, হয় শুনা মতে তিন মাহর গর্ভবতী আছিল মহিলাগৰাকী। কেফে হাউসৰ বাহিৰত প্ৰতি নিশা হঠাৎ চলিল গুলি। সাত আঠজনী এটা বন্দুকৰ বন্ধুৰ দলৰ মাজত প্ৰতি নিশা হঠাৎ কিবা কথাত বাক বিতণ্ডা লগাত দলটোৰ মাজেৰে এজন যুৱকে লগৰীয়াজনক উদ্দেশ্যি গুলি চলালে। এই ঘটনাত বন্ধুজনৰ ভৰিত গুলি লাগি আহত হয়। তাৰপিছত পুনৰ আন বন্ধুলৈও গুলি চলাই উন্মাদ যুৱকজনে। এই ঘটনা তিনি জুলাইৰ প্ৰতি নিশাত 4:30 দলটোৰ মাজত আছিল তিনিগৰাকী যুৱতীও। হাৰিয়ানাৰ পঞ্চকুলাৰ এখন কেফে হাউচৰ বাহিৰত এই ঘটনা সংঘটিত হয়। কেফে হাউচখনৰ বাহিৰৰ চৌহদত থকা CCTV কেমেৰাত বন্দী হৈছিল এই সমগ্ৰ ঘটনাৰ দৃশ্য। অৱশ্যে ঘটনাৰ পিছতে পঞ্চকুলা আৰক্ষী থানাত দাখিল হৈছে দুটাকৈ গোচৰ। প্ৰথমটো গোচৰ গুলীচালনা কৰা উন্মাদ যুৱকজনৰ ওপৰত আৰু আনটো গোচৰ প্ৰশাসনৰ নিৰ্দেশনা অমান্য কৰি কেফে হাউচ নিশালৈকে খুলি থোৱাৰ বাবে কৰা অপৰাধমূলক গোচৰ। আৰু কেফে হাউচৰ বাহিৰত প্ৰতি নিশা হঠাৎ এনেধৰণে গুলী চলাক কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। সাত আঠজনীয়া এটা বন্ধুৰ দল আহিছিল তালৈ আৰু সেই বন্ধুৰ দলটোৰ মাজতেই প্ৰতি নিশা হঠাৎ কিবা কথাত বাক বিতণ্ডাৰ সৃষ্টি হয় আৰু সেই বাক বিতণ্ডাই ভয়ংকৰ ৰূপ ধাৰণ কৰে। দলটোৰ মাজৰে এজন যুৱকে লগৰীয়াজনক উদ্দেশ্যি লগে লগে পিষ্টল উলিয়াই গুলীচালনা কৰে। এই ঘটনাত বন্ধুজনৰ ভৰিত গুলী লাগি আহত হয় আৰু তাৰপিছত পুনৰ আন বন্ধুলৈও গুলী চলাই উন্মাদ যুৱকজনে। এই ঘটনা 3 জুলাইৰ প্ৰতি নিশা 4:30 ঘটনাৰ স্থান হাৰিয়ানাৰ পঞ্চকুলা।